দুই এমাহৰ ভিতৰতে পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত হ'ব ৰাজ্যত আৰু তাৰ প্ৰাকখনত যে খসৰা প্ৰস্তুত হৈছিলে পঞ্চায়ত পুনৰনিৰ্ধাৰণৰ সীমা পুনৰনিৰ্ধাৰণৰ যে খসৰা প্ৰস্তুত হৈছিলে আৰু সেই খসৰা প্ৰস্তুত হোৱাৰ পিছতে যথেষ্ট তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে বিশেষকৈ গোৱালপাৰা জিলাৰ কেইবাখনো পঞ্চায়তৰ যি ৱাৰ্ডসমূহ একাংশ ৱাৰ্ড একাংশ পঞ্চায়তলৈ স্থানান্তৰ কৰা হৈছে তাৰ মাজতে একাংশ পঞ্চায়ত বিলুপ্তিকৰণ কৰা হৈছে আৰু একাংশ নতুন নতুন পঞ্চায়ত স্থাপন কৰা হৈছে আৰু তাৰ পিছতে প্ৰতিক্ৰিয়া সৃষ্টি হৈছে এই যি মই এতিয়া উপস্থিত আছোঁ কাৰীপাৰা অঞ্চলত আৰু কাৰীপাৰা গাঁও পঞ্চায়ত বিলুপ্ত কৰি ইয়াৰে আধা অংশক লোকক বাকাইতাৰী বা গাঁও পঞ্চায়তলৈ স্থানান্তৰ কৰা হৈছে আৰু আনহাতে একাংশক নতুনকৈ স্থাপন হ'ব লগা ওপৰতলা গাঁও পঞ্চায়তলৈ স্থানান্তৰ কৰা হ'ব বুলি খচৰত তেখেতসকলে উল্লেখ কৰিছে আনহাতে এই মুহূৰ্তত মই এটা কথা উল্লেখ কৰিব বিচাৰিম যিহেতু মই ইয়াতে উপস্থিত আছোঁ মোৰ সহযোগী ইয়াৰে দৃশ্য দেখুৱাক এখন ৰাজহুৱা সভা অনুষ্ঠিত হৈছে কাৰীপাৰা অঞ্চলত চানাপাৰা অঞ্চলত সকলো পুৰুষ মহিলা সকলোৱে ওলাই আহিছে আৰু সকলোৱে একেমুখে এটাই দাবী কৰিছে যে কাৰীপাৰা গাঁও পঞ্চায়তখন ইয়াৰ পৰা যাব নালাগে বিলুপ্তি হ'ব নালাগে কাৰীপাৰা গাঁও পঞ্চায়তখন কাৰীপাৰাতে থাকিব লাগে আৰু এনেকুৱা ধৰণৰ মন্তব্য তেখেতসকলে এখন সাধাৰণ সভা ইয়াতে অনুষ্ঠিত কৰিছে য'ত তেখেতসকলে সিদ্ধান্ত গ্ৰহণ কৰিছে যে কাৰীপাৰা গাঁও পঞ্চায়তখন যদি ইয়াৰ পৰা বিলুপ্তিকৰণ কৰা হয় বিলুপ্ত যদি কৰা হয় তেতিয়াহ'লে আগন্তুক পঞ্চায়ত নিৰ্বাচনত ভোট বৰ্জনৰ হুংকাৰ প্ৰদান কৰিছে এই সাধাৰণ সভাত সেই সিদ্ধান্ত তেখেতসকলে গ্ৰহণ কৰিছে আনহাতে এইটো অঞ্চলত যিসকল ৰাজনৈতিক দলৰ নেতাকৰ্মী আছে ৰাজনৈতিক দলৰ নেতাকৰ্মীসকলক অতি সোনকালে যদি বিলুপ্ত হয় কাৰীপাৰা গাঁও পঞ্চায়তটো যদিহে বিলুপ্ত হয় যদিহে ইয়াৰ পৰা নিয়া হয় তেতিয়াহ'লে অতি সোনকালে এই কাৰীপাৰা চানাপাৰা অঞ্চলত যিসকল ৰাজনৈতিক দলত অন্তৰ্ভুক্ত হৈ আছে বা ৰাজনৈতিক দলত সক্ৰিয়ভাৱে জড়িত হৈ আছে নেতাকৰ্মী সেইসকলক অতি সোনকালে পদত্যাগ কৰিবলৈ বা দল ত্যাগ কৰিবলৈ তেখেতসকলে এক সিদ্ধান্ত গ্ৰহণ কৰিছে আহ্বান জনাইছে আৰু তাৰ সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে যে প্ৰতিবাদমুখৰ হৈ পৰিছে সমগ্ৰ শাখা কাৰীপাৰা চানাপাৰা অঞ্চল মই পোনে পোনে কথা পাতিবৰ কাৰণে যত্ন কৰিম তেখেতসকলৰ লগত আৰু আমি আপুনি ভাষণকালত ইতিমধ্যে কৈছে যে ভোট বৰ্জন কৰা হ'ব ৰাজনৈতিক দলত যিসকলে সক্ৰিয়ভাৱে জড়িত হৈ আছে নেতাকৰ্মী সেইসকলক পদত্যাগ কৰিবৰ কাৰণে আহ্বান কৰিছে কি কৰিব সেইটো কওক চাওক আমাৰ কাৰীপাৰা পঞ্চায়তটো আজি প্ৰায় 25 বছৰমান আগতে ইয়াতে স্থাপন হৈছিল আৰু যেতিয়া পঞ্চায়ত আমাৰ ইয়াতে স্থাপন হৈছিল চাৰিওফালে অসমত চাৰিওফালে পঞ্চায়ত নিৰ্বাচন হৈছিল কিন্তু আমাৰ কাৰীপাৰাত বাছনি হৈছিল চাওক আমাৰ কেনেকুৱা সমন্বয় কেনেকুৱা মিলা প্ৰীতি দুজন আছিলে দুজন সভাপতি আৰু কাউঞ্চিলাৰ দুজনকে হিন্দুৰ পৰা বাছনি কৰিছিলে চাওক কেনেকুৱা আমাৰ এটা সমন্বয় আৰু এই সমন্বয়ৰ ঠাইত ইমান দুৰ্গম ঠাই এটা পিছপৰা কাৰীপাৰা অঞ্চল এটা ইয়াৰে মানুহখিনি খুব সহজ সৰল খাটি খোৱা মানুহ এই মানুহখিনিৰ সৰলতাৰ সুযোগ লৈ অপৰ মহলত কোনোবাই আমাৰ পঞ্চায়তটোক সমানে দুভাগ কৰিছে একভাগ নি উপতলত চামিল কৰিছে য'ত এখন প্ৰকাণ্ড দুধনৈ নৈ আছে য'ত 12 কিলোমিটাৰ 13 কিলোমিটাৰ যাব লাগিব আনফালে এটা অংশ 6টা ৱাৰ্ড নি বাকাইতাৰীত লগাই দিছে আৰু বাকাইতাৰীত দিয়া মানে এইখিনি অংশ প্ৰায় 10-12 কিলোমিটাৰ যাব লাগিব আৰু 2 কিলোমিটাৰত বাকাইতাৰী হিদাবাৰী ৰণুৱা 2 কিলোমিটাৰত 4টামান পঞ্চায়ত গঠন কৰি থৈ দিছে চাওক কেনেকুৱা ৰাজনীতি নে কূটনীতি আমি নাজানো যদি বিলুপ্ত হয় প্ৰায় নিশ্চিত হৈছে বিলুপ্ত হ'ব আপোনালোকৰ গাঁও পঞ্চায়ত কাৰীপাৰা গাঁও পঞ্চায়ত নাথাকিবগে আৰু যদি সেইটো হয় তেতিয়াহ'লে কি কৰিব আপোনালোকে যদি কাৰীপাৰা গাঁও পঞ্চায়ত নাথাকে তেনেহ'লে আমি আজি এটা সিদ্ধান্ত লৈছোঁ আমাৰ ৰাইজ একত্ৰিত হৈ আছে এতিয়া একত্ৰিত হৈ আছে পঞ্চায়ত নিৰ্বাচনত কোনেও ইয়াতে ভোট দিব নাহে কোনেও নাহিব আৰু নাহে আৰু আমিও নাহোঁ আৰু আনফালে যদি পঞ্চায়তটো বিলুপ্ত হয় তেনেহ'লে ইয়াতে কোনো ৰাজনৈতিক নেতা ৰাজনৈতিক দল বা ৰাজনৈতিক কৰ্মী ইয়াত থাকিব নোৱাৰিব তেওঁলোকে 3 দিনৰ ভিতৰত পদত্যাগ পত্ৰ দাখিল কৰিব লাগিব নিজ নিজ দলৰ নেতাসকলক গতিকে আমাৰ এই ঐতিহ্যমণ্ডিত কাৰীপাৰা অঞ্চলটোক সুৰক্ষিত কৰি ৰখাৰ দায়িত্ব চৰকাৰৰ তথা প্ৰশাসনৰ আমি DC-ৰ আমি বিষয়টো জনাইছোঁ বিভাগীয় কৰ্তৃপক্ষক জনাইছোঁ গতিকে তেওঁলোকে যেন কি কৰে লগতে মই মাননীয় মুখ্যমন্ত্ৰী তথা অসম চৰকাৰক বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ কাৰীপাৰাৰ পঞ্চায়তটো যাতে কাৰীপাৰাতে থাকে তাৰ ব্যৱস্থা কৰি দিয়াৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱক কৰজোৰে প্ৰাৰ্থনা জনাই আমাৰ পঞ্চায়তটো যাতে আমাৰ কাৰীপাৰা চাৰপাৰাতে থাকে তাকে নিশ্চয়কৈ কি ক'ব এইটো চৰকাৰৰ এটা হতকাৰী সিদ্ধান্ত কাৰীপাৰা গাঁও পঞ্চায়তটো 1991 চনত গঠন হৈছিল তেতিয়া যেতিয়া নতুন পঞ্চায়ত গঠন হয় তেতিয়া তাৰ
সেই সময়ের পর কারিপাড়া গাঁও পঞ্চায়েত আজি একত্রিত হয়ে আছে। আজি কারিপাড়া গাঁও পঞ্চায়েত ভঙ্গ করে নতুন করে একটা হিদাবাড়ি গাঁও পঞ্চায়েত মানি লবনে মানি লওয়া নহয় আমি ইয়ার আগতেও কইছো আজি রাজসভাত যে যিখিনি পলিটিক্যাল লিডার আছে প্রত্যেক দলের পর সেইখানে পদত্যাগ করক আর এই গাঁও পঞ্চায়েত ইলেকশন বা এমপি ইলেকশন বা আমার এম এল এ বিধানসভা ইলেকশন আমি তাত ভোট বর্জন করার কারণে পঞ্চায়েত নির্বাচনে নয় আমি যান বর্জন করার সিদ্ধান্ত আমার আমি যেতালেকে পঞ্চায়েত ভোটাই নাপাও এই দুখিয়া অঞ্চল এই একটা বৃহত্তর অঞ্চল আজি চাওক এই রাস্তাটির সিপারে আপনাদের ইয়াতে ঠিয়া হয়ে থাকার এই রাস্তাটির সিপারে করেছে উপরতলা গাঁও পঞ্চায়েত যত এখন প্রাকৃতিক একটা নদী আছে প্রতিবাদ মুখর হয়ে পড়েছে রাইজ প্রতিবাদ মুখর হয়ে পড়া দেখি বলেছে সর্বজনীন দৃশ্য দেখে যাব মানে বলো যদি কারিপাড়া পঞ্চায়েত ইয়াতে না থাকে বা বিলুপ্তিকরণ হয় তেতিয়াহলে তেখেতসকলে কৈছিল যে পঞ্চায়েত নির্বাচন বর্জন করব কিন্তু এই মুহূর্তে তেখেতসকলে কৈছে অকল পঞ্চায়েত নির্বাচনে নহয় যেতিয়ালৈকে কারিপাড়া পঞ্চায়েত ঘূরাই দিয়া নহব তেতিয়ালৈকে যিমান নির্বাচন আহিব সেয়া বিধানসভা নির্বাচনে হোক সেয়া লোকসভা নির্বাচনে হোক সেয়া পঞ্চায়েত নির্বাচনে হোক যি নির্বাচনে নহোক কিয় সকলো নির্বাচন তেখেতসকলে ভোট বর্জন করার হুঙ্কার প্রদান করেছে আর সেই হুঙ্কার তেতিয়ালৈকে থাকিব যেতিয়ালৈকে এই কারিপাড়া গাঁও পঞ্চায়েত সরকার তথা প্রশাসনে উভতাই নিদিব। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।